উপনির্বাচনৰ উত্তপ্ত ৰাজনৈতিক বতাহ। তামুলপুৰৰ পিছত এবাৰ গোঁসাই গাঁৱত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। দুদিনীয়া কাৰ্যসূচীৰে গোঁসাই গাঁৱত উপস্থিত হোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে UPPLৰ প্ৰাৰ্থী জিৰণ বসুমতাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায়। গোঁসাই গাঁৱৰ বিশাল নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে উপস্থিত ৰাইজক উদ্দেশ্যি ক'লে, বিজেপি মানেই UPPL আৰু UPPL মানেই বিজেপি। বিজেপিক ভোট দিয়া আৰু UPPLক ভোট দিয়া একে কথা। এইবাৰ UPPL জিকিবই নহয়, হয় নহয়? জিকিব নে নাই? UPPL মানে বিজেপি, বিজেপি মানে UPPL, ঠিক আছে? যোনে যোনে আমি পদুমক ভাল পাওঁ, আমি কত ভোট দিম? ট্রেক্টরত ভোট দিম। আৰু ট্রেক্টরত যোন আছে তুই ট্রেক্টরত ভোট দিবই, হয় নহয়? আর আগত যত নাঙল ফাঙল যি আসলে সবে এবার ট্রেক্টরত উঠিব লাগে, হয় না? গোঁসাইগাঁও সমষ্টির উন্নয়নক প্রাধান্য দি মুখ্যমন্ত্রী কংগ্রেস, AIDF আর BPFক তীক্ষ্ণ সমালোচনায় থকা সরকা করে মন্তব্য করে কংগ্রেস, AIDF আর BPFক ভোট দিয়া নিদিয়া একই কথা। সরকার না থাকা বিরোধীক ভোট দিয়াতক ঘরতে পয়তা ভাত খায় শুই থাকক বলে রাইজক আমোদজনকভাবে মন্তব্য করলে মুখ্যমন্ত্রীগুলি। কংগ্রেস, UDF, BPFর না দিল্লিত সরকার আছে, না দিসপুরত সরকার আছে, না তেওঁলোকৰ কোকৰাজাৰত সরকার আছে। তেওঁলোকক ভোট দিয়া আৰু নিদিয়া একে কথা। যিসকলে UDF, কংগ্রেস বা BPFক ভোট দিব খোজে, তেওঁলোককো মই কওঁ যে ভোট দিব আৰু গৈ সেন্টাৰত কিয় লাইন পাতিব লাগে? হাৰা পাৰ্টিক ভোট দি তাতকৈ পন্তা ভাত খাই ঘৰত শুই থকা বেছি ভাল, হয় নহয়? কারণ তেওঁলোকতো কোনো সরকার নাই। BPFক ভোট দি কি লাভ হব? কোকৰাজাৰতো সরকার নাই, অসমতো নাই, দিল্লীতো নাই। UDFৰ সরকাৰ কোকৰাজাৰতো নাই, দিল্লীতো নাই, দিসপুৰতো নাই, আৰু কংগ্ৰেছৰ সরকাৰতো নাইও আৰু নাহেও জীৱনত। এইটোতো একদম গ'ল আৰু, আৰু কোনো আহাৰ চান্সো নাই। যে আপোনালোকে 30 তাৰিখৰ দিনটো এই বিৰোধীক ভোট দিবৰ কাৰণে নাযাব, তাতকৈ ঘৰত পন্তা ভাত খাই শুই থাকক। ইফালে BTRলৈ স্থায়ী শান্তি ঘূৰি আহিল বুলি পুনৰবাৰ আশ্বাস দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। শান্তি নাছিল, আজি শান্তি আহিলে। ঘৰৰ বোৱাৰী আহে নে নাই ঘৰত? ঘৰত যেতিয়া জীয়েক জন্ম হয়, বাপেকে কয় তোকতো বিয়া দিবই লাগিব, মনত বহুত কষ্ট। আৰু বোৱাৰীবিলাক আহিলে কয়, মা বোৱাৰী আহিছ, ঘৰখনতে থাকিবি, ভালে কুশলে থাকিবি। বোৱাৰী ঘৰলৈকে আহে আৰু জীয়েক বেলেগৰ ঘৰলৈকে যায়। মই কৈছো যে BTRত যে শান্তি, এইবাৰ একেবাৰে বোৱাৰী হৈ আহিছে আৰু তাৰ পৰা ওলাই যাব নোৱাৰিব আৰু। গোঁসাইগাঁৱত UPPLৰ প্ৰাৰ্থী জয়ী হোৱাৰ লগে লগেই বিজেপি মিত্ৰজোঁটৰ নেতৃত্বত গোঁসাইগাঁৱত উন্নয়নৰ গংগা বব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ঘৰত যদি এগৰাকী মাকৰ 5টা ল'ৰা হয়, 4জন ল'ৰা ভালে কুশলে সকলো আছে, এজন ল'ৰাই ভালকৈ ইনকাম কৰিব পৰা নাই, মাকৰ মনটো বেয়া লাগি থাকেনে নাই? তেনেকে মোৰ হাতত সব সমষ্টি আছে, কিন্তু গোঁসাইগাঁওটো নাই কাৰণে মনটো অলপ বেয়া লাগি আছে। সেইকাৰণে এইবাৰ যেতিয়া আপোনালোকে গোঁসাইগাঁওটো আমাক দি দিব, বাস তাৰপিছত আপোনালোকে দেখিব যে গোঁসাইগাঁওত উন্নয়নৰ গংগা বব, আপোনালোকৰ সমস্যাসমূহ দূৰীকৰণ। আৰু এই নিৰ্বাচনী সভাতে ভাষণ দি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, অনাগত 1 বছৰৰ ভিতৰতে ৰাজ্যত 1 লাখ নিবনুৱাই এটাও ঘোষ নিদিয়াকৈ চৰকাৰী চাকৰিত নিযুক্তি লাভ কৰিব। মাটিৰ দালালবিলাক জেলত গৈছে নে নাই? গৈছে নহয়? আৰু আমাৰ চৰকাৰৰ দিনত এইবিলাক কাম নহ'ব। এবছৰৰ ভিতৰত 1 লাখ ডেকা ল'ৰাই 1 টকাও ঘোষ নিদিয়াকৈ চৰকাৰী চাকৰি পাব। কেমেৰা পাৰ্চন চানচুময় বসুমতাৰীৰ সৈতে গোঁসাইগাঁৱৰ পৰা দুলাল চন্দ্ৰ ৰয় আৰু জাইক্লং ব্ৰহ্ম, নিউজ লাইভ।